নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল হিমাক্সিছ ক্ৰিয়েশ্যনলৈ। আজি লৈ আহিছোঁ আপোনালোকৰ বাবে পাৰ্ট 2 আৰু পাৰ্ট 1 মই আগতে দি থৈ দিছোঁ। যদিহে চোৱা নাই মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দি দিম, আপোনালোকে চাই ল'ব। আৰু দেৰি নকৰি বলক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। এইখন আমাৰ হাত হ'ব। ইয়াৰ পৰা আমি এতিয়া এইটো ঘৰৰ পৰা আৰম্ভ কৰিম। ইয়াত প্ৰথমে এটা গাঁঠি দিব লাগিব, এনেদৰে দি ইয়াত আৰু দুটা চেইন লগাব লাগিব। এনেকৈ দুটা চেইন বনাব লাগিব। বনাই লৈ এতিয়া ইয়াত আমি চাৰিবাৰ একেটা ঘৰৰ পৰাই এনেকৈ চাৰিবাৰ নিব লাগিব। দুবাৰ, তিনিবাৰ, চাৰিবাৰ আনি একেলগে এনেদৰে আনি ল'ম। লৈ এটা চেইন দি ল'ম। এতিয়া আমি চাব 1 2 3 তিনি নম্বৰটোত এটা ডাবল কুৰ্চা গুঠি ল'ম। এইটোক ডাবল কুৰ্চা বুলি কোৱা হয়। আৰু এতিয়া এটা ঘৰ পিছুৱাই তাৰ পিছৰ ঘৰটোত এনেকৈ চাৰিবাৰ আনি ল'ম। আনি একেলগে এনেকৈ আনি এটা চেইন দি ল'ম। এনেকৈ আমি গোটেই শাৰীটো বনাই যাম। মই গোটেই শাৰীটো বনাই ল'লোঁ। লৈ এতিয়া ইয়াত দুটা চেইন দিম। দি এই ঘৰটোত ইয়াত আমি জইন কৰি দিম। চাওক, বন্ধুসকল ইয়াত চাব, ইয়াত য'ত আমি ঘৰ বঢ়াইছিলোঁ বডিটো বনাওঁতে তিনিটা চেইন দিছিলোঁ, ঘৰ বঢ়াইছিলোঁ তিনিটা চেইন। আৰু তাত চাওক, তাত মই এটা পাফ গুঠিছোঁ এইটো। আৰু দুয়োকাষে য'ত ডাবল কুৰ্চা হৈছিলে তাত দুটা পাফ পৰিছে। এতিয়া চাব, ইয়াত এটা ছিংগল ষ্টিচ দি এটা চেইন দিলোঁ, দি ঘূৰাই দিম। দি আৰু দুটা চেইন দিলোঁ। এই ঘৰটোত আমি এনেকৈ চাৰিবাৰ আনি ইয়াক একেলগে বন্ধ কৰি এটা চেইন দি দিম। তাৰপিছত আৰু ইয়াত এটা ডাবল কুৰ্চা গুঠিম আমি। গুঠি লৈ এই ঘৰটোত আৰু এনেকৈ আমি চাৰিবাৰ আনি লৈ একেলগে বন্ধ কৰি দি ইয়াত চেইন দি দিম। এনেকৈ আমি এই শাৰীটো বনাই যাব লাগিব। এতিয়া আমি ইয়াত দুটা চেইন গুঠি ল'ম। এটা আৰু এটা দিব লাগিব। দুটা চেইন গুঠি লৈ এই ঘৰটোত, ইয়াৰ প্ৰথম যিটো ঘৰ আছে এইটোত এনেকৈ জইন কৰি দিব লাগিব। দি তিনিটা চেইন দিম।
দি ইয়াৰ কাষত যিটো খৰ আছে চাব এই খৰটোত এটা ডাবল ক্ৰচা গুঠি ল'ম আৰু এনেকৈ ইয়াত মুঠতে যিমানটা খৰ আছে সিমানটাই আমি ডাবল ক্ৰচা গুঠি যাম আৰু এনেকৈ আমি 4 শাৰী বনাম চাওক মই 4 শাৰী বনাই ললো লৈ এতিয়া আমি এই ডিজাইনটোৱে আকৌ বনাব লাগিব তো ইয়াত আমি 3টা চেইন গুঠিম গুঠি পিছত এটা ঘৰ এৰি এই ঘৰটো এৰি এই ঘৰটোত আমি এই ডিজাইনটো বনাবলৈ 4 বাৰ এনেকৈ আনিব লাগিব আনি লৈ ইয়াত এটা চেইন দি দিব লাগিব এইবাৰ মই 4 নম্বৰ ঘৰটোত এটা ডাবল ক্ৰচা দিছোঁ দি এটা ঘৰ পিছৰ তাৰ পিছৰ ঘৰটোত এনেকৈ 4 বাৰ আনি এই ডিজাইনটো বনাই ল'ম আৰু এনেকৈ আমি এই হাৰটো বনাই যাব লাগিব আৰু এনেকৈ আমি আমাৰ হাতখনত যিমান দীঘলৰ প্ৰয়োজন হয় সিমান দীঘল আমি কৰি ল'ব পাৰোঁ মই হাতখন গোটেইখিনি বনাই ল'লোঁ আৰু বিশেষ একো কৰা নাই মই এই ডিজাইনটোই ৰিপিট কৰি গৈছোঁ এতিয়া আমি এইখিনি বনাম ইয়ালৈকে ইয়াত এইখিনিতে এটা গাঁঠি দিব লাগিব দি লৈ আৰু 2টা চেইন দিম ইয়াত দি এতিয়া সেইকেইটা ঘৰতে এটা ডাবল ক্ৰচা দিম ক্ষমা কৰিব ইয়াত আমি এনেকৈ এটা ৰাখি দিম ইয়াত আৰু এটা ডাবল ক্ৰচা দিম দি এনেকৈ এই 3টা ঘৰ এনেকৈ একেলগে আনি ল'ম লৈ ইয়াত চাব ইয়াত এইখিনিতে এটা এনেকৈ সিঙ্গল স্টিচ দিম চাওক ইয়াত এতিয়া আমি আৰু 3টা চেইন দিম দি এই ঘৰটোত এনেকৈ 2 বাৰ দিম দি এনেদৰে দিম ইয়াত এটা সিঙ্গল স্টিচ দিম এনেকৈ আৰু এনেকৈ এইখিনি মই বনাই ল'ম গোটেইখিনি বন্ধু বান্ধৱীসকল মোৰ এই ভিডিঅ'টো যদি আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক এটা কৰি দিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ